সদি এবাৰ ধুবুৰি লাগে ছোৱালীবোৰ পাগল, কিজানি তোৰ ঘৈণীয়াৰো পাগল, চাবিচোন এবাৰ, কিজানি মনে মনে জেজ বিধা কথাই ভাবি থাকে তোৰ ঘৈণীয়াৰে। ভাইচোন কুচ জ্যাদা নি হো গয়া, মতলব কুচ ভি। মিনওয়াইল So what is up everyone, I am back again with a new roast video. Hello what is unto my kid aha pala, hey JSB bhakta, bhakta man ek dampura like dada, maina, ek dampura everything. Ki je hobo, ki soli ase, itya logo jodi gom puwa nai JSB kun hoy. এতিয়াও যদি গম পোৱা নাই তেতিয়াহ'লে আপোনালোকে বহুত সুখীত আছে, আৰু এতিয়া বৰ্তমান কৰোণা ছিষ্টেম চলি আছে। যদি আপোনালোকে ভিডিঅ' চাই আপোনালোকৰ বডি পাৰ্টছ কিছুমান নৰ্মেলি বিহেভ নকৰিব পাৰে, যদি এতিয়া জানিব মন আছে সেই প্ৰাণীটো কোন হয় তেতিয়াহ'লে গো এণ্ড চেক মাই লাষ্ট ভিডিঅ', তাতে গম পাই যাব সেই মহাপুৰুষ মহাপ্ৰাণীটো কোন হয়। তীখাৰ গতি আমাৰ খটাকৰ ল'ৰাটো গ' চ' এতিয়া আৰু পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাৰ্ষ্ট টাইম এই ভিডিঅ'টো দেখাওঁতে মই এনেকৈ শ্বক হৈ গৈছিলোঁ, সেই বাইদেউ সেনেকৈ নাপায় ন শ্বক খোৱাবৰ কাৰণে মানুহক। আমাৰ এখেত নামটো না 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 নিজেই ক'ব, শুনি লওক। শুনাটো পালে দেখাও পালে, আমি ভলি চকল বি মত যাও, ভলি চকল বি মত যাও, যি ভিডিঅ' বনাই যি টৰ্চাৰ কৰিব এতিয়া মানে কান্দিব মন যাব, একদম মাথা মানে একদম পুৰা ব্লাষ্ট হৈ যাব। তাৰপিছত আপোনালোকৰ মনত এটাই কথা আহিব, কিহৰ কাৰণে কৈ দিয়ক আকৌ। মিছাকে কথা কিছুমান কয় অসমৰ ডেকাই, মোক মানে বহুত ডিপ্ৰেছ কৰি পেলাইছে। অসমৰ ডেকা শুন, তই মোক কেতিয়া মানে বিয়া পতা দেখিলি, কেতিয়া ল'ৰা ছোৱালী দেখিলি মোৰ। হয়তো অসমৰ ডেকা কিয়নো মিছামিছি হে ক'ব লাগে, হাৰ্ডলি 60 ইয়াৰ্ছ মান হৈছে হয়নে? অ' চৰি চৰি, মই অকণমান বেছিকৈ কৈ দিলোঁ, 60 বছৰীয়া নহয় 80 বছৰীয়া, আমাৰ আগতাৰ ভূত সোমাইছে চাগে। মই লগতে কৈছিলো আপোনালোকক জে এছ বিৰ ভক্ত, এনেকুৱা ভক্ত মানে জে এছ বিৰ ফটোখন লগাই কিনে ঔম মংগলম সংগত বিষ্ণু মংগলায়তন হৰি, মানে এতিয়া একদম পুৰা ভগৱানৰ কাষতে মানে জে এছ বিৰ ফটো লগাব বাকী তাৰমানে অকল। ইয়েছ অ' মাই গড, মোৰ জে এছ বিদা এনেকুৱা, মোৰ জে এছ বিদা এনেকুৱা, মোৰ জে এছ বিদা ফেমাছ, মোৰ জে এছ বিদা এনেকুৱা নহয় ন, মোৰ আপোনাৰ ঘৈণীয়াৰো এনেকুৱা ভাবিব পাৰে, মোৰ জে কি কৈছিলো জে এছ বি, জে এছ বি মানে এভ্ৰিথিং এভ্ৰিথিং আ লট লট ফৰ মি, হি ইজ মাই আইডল, কান কম্পেয়াৰ টু এনি ওৱান এলছ। এইটো কিন্তু একদম ঠিক কথা কৈছে বাইদেউ, সেইকাৰণে আপুনি ওলোৱাৰ আগত অকণমান ভালকে চাই ল'ব, নহ'লে ৰিচেণ্টলি মেম জুত গৈছিল কিন্তু তাতো এণ্ট্ৰি নিদিলে, বাই চান্স হ'ব পাৰে জীৱ জন্তু দেখা পায় মেমৰ লগত অকণমান মিছবিহেভ কৰিব পাৰে, সেইকাৰণে গৈছে কিবা এটাতো কৰিব লাগিব, সেইকাৰণে কি কৰি থৈছে চব। হাত মানুহ লাগিলেও মাত কৰো ৰান্ধিলো ৰান্ধি দুভাত বুঢ়ে লাগিলো, তবা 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 থাৰা মুড খৰাপ কৰি দিয়া। তেনেকে হয়তো মানে কি জেজ বিদাৰ কথা কওঁতে কওঁতে মই ভাগৰি পৰিছো। কি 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 জেজ বিদাৰ কথা কওঁতে কওঁতে মই ভাগৰি পৰিছো। কিন্তু মানুহৰ দল খাবলৈ ভাগৰ নাই, আৰু
তেতিয়াহ'লে এনচাৰ এটা দিয়ক, সেইদিনাখন আপোনাক চিৰিয়াখানা কিয় হোৱা উলিয়াই আনিছিলে? কিছুমানে বিকিনি পিন্ধি কমফৰ্টেবল কৰে, বিকিনিও পিন্ধিব, নিজৰ ইচ্ছা কথা। अच्छा मोहब्बत हो गई है, ओह हमसे हो गई है, हम बुरे हैं यार, तुम्हें नहीं मिल सकते। अच्छा बात सुनो, पसंद बुरी नहीं तुम्हारी। मैं आपको कथा कब ले সো গাইজ, কেনেকুৱা লাগিল ভিডিঅ'টো চাই কেনে মোক কমেণ্টত জনাব। যদি ভাল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি ছাবস্ক্ৰাইব বাটনটো এতিয়ালৈকে দবোৱা নাই তেতিয়াহ'লে গৈ কিনে দবাই দিয়ক, বঢ়িয়া টাপ টুপ মাৰি কিনে দবাই দিয়ক, চ' ডেট ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পায়। টিল দেন পিচ আউট।